Moscow Swagotom Jonasa, Punisas, a Druto Hongbad. Kailor as a treaty project, accounting project, food done for Borajar Sai Lukohova Honor, Babeko Hadbotar Promos to Hobo, Vod Gohan Guahati Porpet at Burir Kokrachar Homostate, Vod Junta, Protodon Dat, Hatsol is Koraki Party. Kailor Dekot, treaty project, Nirboson Rajar Sari Homostate, Logote, Dejuris Runabota Homostate, Vod Junta, Dekor, Dokon Rajar, Duhan Kendri Hakit on Solot Hobo, Vod Junta, treaty project, Nirboson, Homokra, Dekote, Abotino, who set Eroka, Kanagoraki Party. Hello, অনুষ্ঠিত হ'বলগীয়া তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে সাজু হৈছে প্ৰশাসন গোকৰাচাৰ গোসাইগাঁও জিলা নিৰ্বাচনী কাৰ্যালয়ত উপস্থিত হৈছে নিৰাপত্তা ৰক্ষীকে ধৰি নিৰ্বাচনী বিষয়া গোসাইগাঁও বিধানসভা সমষ্টিৰ 149টা ভোটদান কেন্দ্ৰত হ'ব কাইলৈ ভোট যুদ্ধ মণিপুৰৰ প্ৰতিকূল বতৰৰ বাবে বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰা হৈছে 6 মেৰ পৰা 7 মেলৈকে সাময়িকভাৱে সকলো বিদ্যালয় মহাবিদ্যালয় বন্ধ ঘোষণা চৰকাৰৰ সাম্প্ৰতিক প্ৰতিকূল বতৰৰ বাবে এই সিদ্ধান্ত প্ৰচণ্ড বৰষুণৰ ফলত ব্যাহত হৈছে গুৱাহাটীৰ ফেৰী সেৱা পুনৰ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত বাঢ়নি পানীয়ে বুৰাই পেলালে গুৱাহাটীৰ আটাইকেইটা পাৰঘাট ফেৰী সেৱা বন্ধ হোৱাত পাৰাপাৰ হ'বলৈ যাত্ৰীসকলৰ মাজত হাহাকাৰ হঠাৎ জলস্তৰ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশৰ নিৰ্বাচনী প্ৰচাৰ কৰিব দেৱৰে নিখাই ভুৱনেশ্বৰ বিজু পটনায়ক আন্তৰাষ্ট্ৰীয় বিমান বন্দৰত উপস্থিত হয় প্ৰধানমন্ত্ৰী গৰাকী ভুৱনেশ্বৰৰ ৰাজভৱনতে নিশাটো কটায় হাতপেইন অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ নলবাৰীৰ বৰক্ষেত্ৰৰ দুৰ্গম অঞ্চললৈ ৰাওনা হৈছে পলিং প্ৰিচাইডিং বিষয়া প্ৰতিকূল বতৰকো নেওচি যন্ত্ৰচালিত নাৰে সৰলৈ ৰাওনা বিষয়াসকল নলবাৰী জিলাৰ বৰক্ষেত্ৰ বিধানসভা সমষ্টিৰ দুৰ্গম চৰাঞ্চলত 51টা ভোট কেন্দ্ৰ অনুষ্ঠিত হ'ব ভোটদান প্ৰক্ৰিয়া প্ৰশাসনে চৰাঞ্চলৰ 51টা ভোট কেন্দ্ৰত দুটা মণ্ডল আৰু 13টা ছেক্টৰত ভাগ কৰিছে দেৱৰে কপলাবৰী পাৰঘাটৰ পৰা ৰাওনা হ'ল পলিং প্ৰিচাইডিং বিষয়াসকল আগতীয়াকৈ ব্ৰহ্মপুত্ৰ পাৰ হোৱাৰ পিছত মহৰগাড়ী ট্ৰেক্টৰ মটৰচাইকেল আদিৰে নিজ নিজ ভোট গ্ৰহণ কেন্দ্ৰসমূহলৈ যাত্ৰা কৰিলে বিষয়াসকলে চৰাঞ্চলৰ স্পৰ্শকাতৰ ভোট কেন্দ্ৰসমূহৰ বাবেও আৰক্ষী প্ৰশাসন বিশেষভাৱে হস্তম হৈ থকা বুলি জানিবলৈ দিলে বৰক্ষেত্ৰীৰ ৰাজচক্ৰৰ বিষয়া কোষ্টভ ৰয়ে চৰাঞ্চলত শান্তিপূৰ্ণভাৱে ভোট গ্ৰহণ অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত অঞ্চলটোৰ ৰাইজক সহযোগিতা আগবঢ়াবলৈ আহ্বান আৰক্ষী প্ৰশাসন তথা নিৰ্বাচনৰ দায়িত্ব থকা বিষয়াসকলে কৰিছে তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ কলমে অনুষ্ঠিত কৰিবলৈ সাজু হৈছে নলবাৰী প্ৰশাসন বিধায়ক একে রশিদ আলমৰ হুংকাৰ কংগ্ৰেছৰ নচলিব শশীকান্ত মডেল খাৰিজ হ'ব বিধায়ক পদ পশ্চিম কোৱালপাৰা বিধায়ক ৰশিদ মণ্ডলো হাৰি নাযায় কংগ্ৰেছৰ একাংশ বিধায়কে আন দলৰ হৈ প্ৰচাৰ চলোৱা সন্দৰ্ভত এই প্ৰতিক্ৰিয়া দিলে নিৰ্বাচনৰ বিধি পঠালি দিব নেকি বতৰে তাকে লৈ সৃষ্টি হৈছে প্ৰশ্ন কিয়নো ৰাজ্যত পুনৰ বৰষুণৰ আগজাননী প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ সাগৰ পৃষ্ঠত উৎপত্তি হোৱা ধুমুহাৰ ফলত বৰষুণৰ আগজাননী উত্তৰ পূৰ্বাঞ্চলত ঠায়ে ঠায়ে হ'ব ধুমুহা বৰষুণ 24 ঘণ্টাত অসমকে ধৰি চুবুৰীয়া ৰাজ্যত ধুমুহা বৰষুণ অহাৰ সম্ভাৱনা বৰ্জাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই জনালে তথ্য 6 মে'ত ৰিছৰ পৰা 40 কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা আৰু 7 মে'তো অসমত ডাৱৰীয়া বতৰ লগতে চুবুৰীয়া ৰাজ্যসমূহত যথেষ্ট বৰষুণ হোৱাৰ সম্ভাৱনা ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত হৈছে দক্ষিণ কামৰূপৰ বৰিহাটত আহিল শিলাবৃষ্টিৰ ফলত অনিষ্ট হৈছে বহু পৰিমাণৰ খেতি আৰু আগন্তুক কেইবাদিনলৈকে ৰাজ্যত ধুমুহা বৰষুণ হৈ থকাৰ সম্ভাৱনা ব্যক্ত কৰা হৈছে বটদ্ৰৱা আৰক্ষীৰ জালত পৰিছে কুখ্যাত আই পি এল জুৱাৰী শান্তিজান বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে আই পি এল জুৱাৰী ৰমজান আলীক ৰমজানৰ পৰা জব্দ নগদ 19,000 টকাৰ এটা মোবাইল ফোন মোবাইল এপৰ জৰিয়তে গঢ়িছিল বৃহৎ এক জুৱাৰ ঘাটি পলাতক ভিত ৰমজানৰ সহযোগী 7 মে'ত তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে সাজু হৈছে দক্ষিণ হালমৰা মানকচৰ জিলাৰ প্ৰশাসনো প্ৰায় 400 বাহন জি পি এছ লগাই ভোটকেন্দ্ৰলৈ প্ৰেৰণৰ বাবে সাজু কৰিছে জিলা প্ৰশাসনে জিলাখনত আছে 347টা ভোটকেন্দ্ৰ গোৱালপাৰা পায়কানটোৰা সংযোগী ৰাষ্ট্ৰ ঘাইপথত জ্বলি উঠিল এখন স্কুটি কঠোৰপি প্ৰাৰিকে পৰিছে চালকৰ যান্ত্ৰিক বিজুতিৰ ফলতে স্কুটিখনৰ জুই সূত্ৰপাত ঘটাৰ সন্দেহ কাজিৰঙাৰ পৰ্যটন পথত সোণালী বাঘৰ জিৰণি এটা মনোৰম দৃশ্য বাগৰি বনাঞ্চলৰ ৰৌমাৰী বন শিবিৰ এলেকাত এই দৃশ্য কেমেৰাত বন্দী কৰিলে টুৰিষ্ট গাইড বিকি শৰ্মাই উল্লেখযোগ্য যে সঘনাই ৰাষ্ট্ৰীয় উদ্যানখনত পৰ্যটকে দেখিবলৈ পাইছে বন ৰজাৰ বিচৰণৰ নান্দনিক দৃশ্য কলকাতিয়াৰ হাওৰা চৰা ৰিজাৰ্ভ গাৰ্ড ক্ষতিৰ ডাঙৰ অঘটন বজ্ৰ পৰি মাতৃকন্যাৰ মৃত্যু আন এজনৰ অৱস্থা অতি সংকটজনক মৃত্যু ঘটিছে 60 বছৰীয়া মমিৰণ নেচা আৰু 20 বছৰীয়া জ্যোৎস্না খাতুন আহত হৈছে ইকবাল হুছেইন সংকটজনক অৱস্থাত বৰপেটা অহাৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এইচ ডি ৰেৱান্নাক 4 দিনলৈ এছ আই টিৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে একাধিক মহিলাক যৌন নিৰ্যাতনত অভিযুক্ত প্ৰজ্বল ৰেৱান্নাৰ পিতৃ এইচ ডি ৰেৱান্নাক শনিবাৰে গ্ৰেপ্তাৰ কৰিছিল এছ আই টিয়ে অধিক তথ্যৰ বাবে ৰেৱান্নাক 4 দিনৰ জিম্মাত লৈছে এছ আই টিয়ে কলকাতাত অসমীয়া সাংস্কৃতিক সন্থাৰ উদ্যোগত কলকাতা ৰঙালী বিহুৰ আয়োজন কৰিলে 5 দিনৰ মুকলি বিহুৰ অন্তত এখনি কৰ্মশালা পৰিচালনা কৰিলে প্ৰখ্যাত অভিনেত্ৰী জয়শীল ঘোষে আৰু বিহুত অনুষ্ঠান পৰিৱেশন কৰাসকলৰ ভিতৰত অসমীয়া কণ্ঠশিল্পী ৰূপম হিয়াকে ধৰি অন্যান্য শিল্পীসকলো আছে
কাছাৰৰ দুটাকৈ স্থানত অভিযান চলাই 9.5 কোটি টকাৰ হেৰোইন জব্দ কৰিছে অভিযানকাৰী দলে ধলা আৰু পোলাৰ বন্দৰৰ পৰা জব্দ কৰিছে মুঠ 1.8 কেজি ওজনৰ হেৰোইন এখন বলেৰো বাহনৰ পৰা আৰু বাইকৰ পৰা অভিযানকাৰী দলে হেৰোইন জব্দ কৰে 129টাকৈ সাবুনৰ বাকচত ভৰাই আনিছিল হেৰোইনখিনি হেৰোইনসহ গ্ৰেপ্তাৰ কৰা হৈছে ৰাজিবুল ইছলাম লস্কৰ আৰু সামিম হোসেন লস্কৰ নামৰ দুই হৰবৰাকাৰী হেৰোইনখিনি মিজোৰামৰ চাম্পাইৰ পৰা মণিপুৰৰ চুৰাচান্দপুৰলৈ লৈ যোৱা হৈছিল নগাঁৱৰ পানীখাইটি পথ দুৰ্ঘটনা চৌহুলাচকীয়া ৰদভটি ট্ৰেইলাৰত খুন্দিয়ালে যাত্ৰীবাহী টেম্পই থিতাতে নিহত হৈছে এজন লোক আহত হৈছে আন চাৰিগৰাকী লোক আহতসকলক নগাঁও মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হয় দলত্যাগ কৰিলে ছত্তীশগড়ৰ কংগ্ৰেছ নেত্ৰী ৰাধিকা খেৰাই অযোধ্যাৰ ৰাম মন্দিৰ পৰিদৰ্শন কৰাৰ বাবে কংগ্ৰেছৰ ভিতৰত কঠোৰ সমালোচনাৰ সন্মুখীন হৈছিল ৰাধিকা দলৰ মজিয়াতে সন্মুখীন হোৱা এনে পৰিস্থিতিৰ বাবে দলত্যাগ কৰিলে ৰাধিকা খেৰাই লখিমপুৰৰ দলীয় টিকট নাপায় আত্মগোপন কৰা ৰাণী নৰহে অৱশেষত আত্মপ্ৰকাশ কৰিলে লখিমপুৰত কংগ্ৰেছ প্ৰাৰ্থীৰ প্ৰচাৰ চলোৱাৰ পৰা বিৰত আছিল ৰাণী নৰহ কিন্তু কোকৰাঝাৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ হৈ চলোৱা প্ৰচাৰৰ অন্তিম দিনটোত কোকৰাঝাৰত দেখা গ'ল ৰাণী নৰহক বিজেপিৰ নিৰ্বাচনী গীতে আমনি কৰিছে মুখ্যমন্ত্ৰীক নিশা শুই থাকিলে সপোনত গান বাজি উঠে বুলি নিৰ্বাচনী সভাতে মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ গীতটিৰ তালে তালে 20 লাখ লোকৰ মাজত নৃত্য কৰা বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বিধায়ক আবাসত চুৰিকাণ্ড বিধায়ক শ্বেৰমান আলী আহমেদৰ পি এছ অৰ ৰুমতেই চুৰিকাণ্ড পি এছ অৰ ৰুমৰ পৰা চুৰে লৈ গ'ল এটা মেগজিন মেগজিনত আছিলে 20 গুলি আৰু 16,000 টকা নগদ ধনো লৈ গ'ল চুৰে লৈ গ'ল খাকী পোছাক লগতে আন পোছাক আৰু নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ধুবুৰীত গৈছিল বিধায়কগৰাকী ধুবুৰীত থকাৰ সময়ছোৱাতে দিছপুৰ আৰক্ষী থানাত এই ঘটনাত দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল 16,000 টকা নগদ ধনো লৈ গৈছে চুৰে ইয়াকে লৈ খাকী পোছাকৰ সৈতে চুৰ উঠা হৈছে আন পোছাকৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ধুবুৰীলৈ গৈছিল যিহেতু বিধায়কগৰাকী দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে কংগ্ৰেছলৈ জামিয়তৰ আলিম সমাজৰ 3 শতাধিক সদস্য ধুবুৰী লোকসভা সমষ্টিৰ মাংকাচৰত কংগ্ৰেছৰ যোগদান সভা আজমলৰ কাম কাজক লৈ সন্তুষ্ট একেবাৰেই নহয় কংগ্ৰেছত যোগদান কৰিলে জামিয়তৰ আলিম সমাজৰ কৰ্মীসকল বিজেপি মিত্ৰজোঁটৰ বিৰুদ্ধে সৰব কোকৰাঝাৰৰ কংগ্ৰেছ প্ৰাৰ্থী গৰ্জন মুছাহাৰী কংগ্ৰেছ দলৰ ক্ৰমবৰ্ধিত শক্তি বিজেপি তথা এন ডি এ মিত্ৰজোঁটে ভয় খাইছে বুলি মন্তব্য কৰিছে প্ৰাৰ্থীজনে কংগ্ৰেছক ভয় কৰিয়ে কোকৰাঝাৰত মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলাই থকা বুলিও মন্তব্য কৰিলে কংগ্ৰেছৰ কটাইক্ষ বদৰী আজমলৰ ধুবুৰীত উন্নয়নৰ কাম কাজ আৰম্ভ হোৱাৰ সময়তে চুৰ ডকাইত আহিছে বুলি কটাইক্ষ আজমলৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী ৰকিবুল হুছেইনকো তীৰ্যক ভাষাৰে সমালোচনা বদৰুদ্দিন আজমলৰ ছত্তীশগড় ভোটদানৰ সজাগতা বলৰামপুৰৰ এটা আত্মসহায়ক গোটৰ মহিলাসকলে গ্ৰহণ কৰিলে বিশেষ এটা উদ্যোগ আৰু ভোট গ্ৰহণৰ প্ৰতি সজাগতা বৃদ্ধিৰ লক্ষ্যৰে মহিলাসকলে ঘৰে ঘৰে গৈ বিতৰণ কৰিলে হালধীয়া ৰঙৰ চাউল গুজৰাটত ভোটদানৰ সজাগতাৰ বাবে এটা দৌৰ অনুষ্ঠিত হয় ৰূপায়ণ কৰা হৈছে ৰান ফৰ ভোট শীৰ্ষক কাৰ্যসূচী আহমেদাবাদৰ পৰা ফ্লেগ অফ কৰা হয় ৰান ফৰ ভোট শীৰ্ষক এই কাৰ্যসূচী ৰাম মন্দিৰ দৰ্শন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা পুৱাই মোদীয়ে দৰ্শন কৰিলে ৰাম মন্দিৰ পুৱা 7:15 ৰামলীলা দৰ্শন কৰিলে আশীষ ল'লে প্ৰধানমন্ত্ৰী তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা উত্তৰ প্ৰদেশৰ প্ৰধানমন্ত্ৰীৰ দুখনকৈ সভা আছিলে ইটাৱা আৰু সীতাপুৰত প্ৰধানমন্ত্ৰীয়ে নিৰ্বাচনী সভা সম্বোধন কৰে ৰাম মন্দিৰ দৰ্শনৰ পিছতে মোদীয়ে সভাত ভাগ লৈছিলে অন্ধ্ৰপ্ৰদেশত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ অন্ধ্ৰপ্ৰদেশ চৰকাৰৰ কঠোৰ সমালোচনা কৰিলে অমিত শ্বাহে জগনমোহন ৰেড্ডীয়ে উন্নয়নৰ ৰেলখন ৰেলপথৰ পৰা নমাই আনিছে বুলি কটাক্ষ প্ৰধানমন্ত্ৰীগৰাকী অন্ধ্ৰপ্ৰদেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰো নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিল ৰাজনাথ সিং প্ৰাক্তন প্ৰধানমন্ত্ৰী পি ভি নৰসিম্হা ৰাও কংগ্ৰেছে সন্মান দিব নাজানিলে বুলি কৰিলে মন্তব্য পশ্চিমবংগৰ মালদাত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত শাসকীয় বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিল কংগ্ৰেছৰ সভাপতি প্ৰমোদ বড়োৰ বিৰুদ্ধে সৰব হৈ পৰিল বি পি এফ বি টি আৰ অঞ্চলত নিৰ্বাচনৰ পূৰ্বে উচ্ছেদ জাননী স্থগিত কৰা পুনৰ কাৰ্যকৰী কৰা সন্দৰ্ভত প্ৰমোদ বড়োৰ বিৰুদ্ধে সৰব হৈ পৰিছে বি পি এফৰ মুখপাত্ৰ কালাম আজাদ মহাৰাষ্ট্ৰৰ বাবে 40-জনীয়া ষ্টাৰ কেম্পেইনৰ তালিকা প্ৰকাশ কৰিলে কংগ্ৰেছে তালিকাত আছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ সংসদীয় দলৰ অধ্যক্ষ ছোনিয়া গান্ধী দলৰ নেতা ৰাহুল গান্ধী সাধাৰণ সম্পাদক কে চি বেণুগোপাল প্ৰিয়ংকা গান্ধী ভাদ্ৰাকে ধৰি বহুকেইগৰাকী নেতাৰ নাম অখিল গগৈ কটাক্ষ বদৰী নাজমলৰ 10 লাখ টকা দিলে অখিল গগৈয়ে তেওঁৰ হৈ প্ৰচাৰ চলাব বুলি কটাক্ষ কৰিলে আজমলে লুৰিণজ্যোতি গগৈৰ বাবে এন আৰ চিৰ বাবে ধুবুৰীৰ পৰা শদিয়ালৈ মহিলাসকলে যাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিলে বুলি ক'লে মন্তব্য অসমত সামৰণি পৰিল লোকসভা নিৰ্বাচনৰ প্ৰচাৰ দেওবাৰে 5:00 বজাৰ লগে লগে সন্ধিয়া আৰু 35 দিনত 119খনকৈ জনসভাত অংশগ্ৰহণেৰে অভিলেখ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ধুবুৰী দখলক লৈ আত্মবিশ্বাসী হৈছে ৰমেন্দ্ৰ নাৰায়ণ কলিতা অসমৰ 14খন আসনতে বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ভৱিষ্যৎবাণী কৰিছে জয়ৰ অগপ বিধায়কজনে ধুবুৰীত অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ জয় নিশ্চিত কৰিছে মহানগৰীৰ লখৰাত মুখ্যমন্ত্ৰীৰ পত্নীৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেথিৰ প্ৰচাৰত নামিল ৰিণিকী ভূঞা শৰ্মা
অধিবক্তা এ কে তালুকদারক উভতি ধরিলে এ আই ইউ ডি এফৰ প্ৰাৰ্থী শাহবুল ইছলাম চৌধুৰীয়ে টিকট প্ৰদানক লৈ দলটোত সংঘাত হোৱা নাই বুলি কৰিলে মন্তব্য প্ৰাৰ্থীজনে কৰিমগঞ্জত টিকটক লৈ এ আই ডি এফত উলম্ব বিভাজন ঘটা বুলি মন্তব্য কৰিছিলে তালুকদাৰে নলবাৰী কৈঠালকুছিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ বৰপেটা লোকসভা মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰী হৈ দেওবাৰে প্ৰচাৰ চলাইছিলে ফকিৰগ্ৰামত জি এছ পিৰ প্ৰাৰ্থী বিনীতা ডেকাই নিৰ্বাচনী প্ৰচাৰ কৰিলে ফকিৰগ্ৰামত বজাৰৰ দোকানে দোকানে তেওঁ গৈ ভোট ভিক্ষা জি এছ পি দলৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকী গোৱালপাৰাত গেৰুৱা হ'ল আমচোন এটা ৰংচুলি মণ্ডল বিজেপিৰ কাৰ্যালয়ত বিজেপি যোগদান কৰিলে হ'ল অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন কেন্দ্ৰীয় সমিতিৰ উপসভাপতি জালাল আহমেদে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে সাজু নলবাৰী জিলা প্ৰশাসন দুৰ্গম অঞ্চলৰ লগতে চৰাঞ্চলত 51টা ভোটদান কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হ'ল বিষয়াসকল জিলাখনৰ 807টা ভোট কেন্দ্ৰৰ ভোটাৰৰ সংখ্যা 6,20,901 মঙলবাৰে দেশত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অসমৰ 4 লোকসভা আসনৰ বাবে লগতে দেশৰ 94টা সমষ্টিত অনুষ্ঠিত হ'ব ভোট যুদ্ধ দেশৰ 10খন ৰাজ্যৰ 2খন কেন্দ্ৰশাসিত অঞ্চলত কাইলৈ ভোটগ্ৰহণ প্ৰক্ৰিয়া মঙলবাৰী অসমৰ 4 সমষ্টিত ভোট যুদ্ধ গুৱাহাটী ধুবুৰী বৰপেটা আৰু কোকৰাঝাৰত অনুষ্ঠিত হ'ব ভোট পৰ্ব ৰাজনৈতিক অৰ্থী মহাৰথীৰ ভাগ্য নিৰ্ণয়ৰ বাবে সাজু হৈছে সমষ্টিকেইটাৰ ভোটাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভিয়েট প্ৰাৰ্থীৰ ভাগ্য তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ণয় হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান দিগ্বিজয় সিঙৰ লগতে বহুকেইগৰাকী অৰ্থী মহাৰথীৰ ভাগ্য হ'ব পণ্ডি ই ভি এমত বাক্সা বৰমাত এছ ভি ভোটাৰ শীৰ্ষক কাৰ্যসূচী আৰু হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ ৰাজপথত এজাক মহিলা নামিল ভোটদানৰ হাৰ বৃদ্ধিৰ বাবে বাক্সা জিলা প্ৰশাসনে লৈছে এক বিশেষ উদ্যোগ বৰমাৰ মাজমজিয়াৰে উলিওৱা হয় এই ৰেলী অংশগ্ৰহণ কৰিলে শতাধিক মহিলাই ভোটগ্ৰহণৰ প্ৰক্ৰিয়াৰ বাবে সাজু হৈছে বৰপেটা প্ৰশাসন বৰপেটা জিলাত স্থাপন মুঠ 1,034 সেৱা কৰিব 1,034 ভোট কেন্দ্ৰ ইয়াৰে 112টা কেন্দ্ৰ দুৰ্গমৰূপে চিনাক্ত কৰা হৈছে দুৰ্গম কেন্দ্ৰবোৰলৈকে যোৱাৰ বাবে 5 স্থানলৈকে ইণ্টাৰমিডিয়েৰী ষ্ট্ৰং ৰুম স্থাপন কৰা হৈছে নিৰ্বাচনী দায়িত্বত নিয়োজিত গাড়ী চালকৰ বাবে মহানগৰী আই এছ পি টিত স্বাস্থ্য শিবিৰৰ আয়োজন পৰিবহণ বিভাগ কামৰূপ মহানগৰ জিলা পথ সুৰক্ষা সমিতি আৰু কামৰূপ মহানগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ৰ উদ্যোগত অনুষ্ঠিত হ'ল শিবিৰ দলকাৰ পানবাৰীত চাঞ্চলকৰ মৰেল পুলিচিঙৰ ঘটনা অসহায় দৰিদ্ৰ মহিলাক হাত ভৰি বান্ধি গুৰলা গুৰুলকৈ প্ৰহাৰ একাংশৰ মহিলাৰ শৰীৰত ঢালি দিলে জলকীয়া গুৰি মিহলোৱা পানী ঘটনা সন্দৰ্ভত 10জনৰ বিৰুদ্ধে আৰক্ষী থানাত গোচৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত আৰু লগতে দক্ষিণ কামৰূপৰ বৰিহাটত শিলাবৃষ্টিৰ ফলত কৃষি শস্যৰ ব্যাপক অনিষ্ট হৈছে দক্ষিণ কামৰূপৰ অঞ্চলত সোণাপুৰাৰ মেফেয়াৰ ৰিজৰ্টত হায়দৰাবাদৰ য়াশোদা হাস্পাতাল কৰ্তৃপক্ষৰ সংবাদ মেল অসম তথা উত্তৰ পূৰ্বাঞ্চলকে ধৰি সমগ্ৰ দেশতে চিকিৎসালয়খনৰ বিকাশ সংৰূপণ কেইবাটাও সফল জটিল অস্ত্ৰোপচাৰ কৰিবলৈ সক্ষম হৈছে সবিশেষ সামৰি সংবাদ মেলৰ আয়োজন কৰিছিলে আনহাতে অসমৰ পৰা চিকিৎসালয়খনত চিকিৎসা গ্ৰহণ কৰি সুস্থ হৈ অহা এগৰাকী লোকেও চিকিৎসালয়খনত সেৱা আৰু চিকিৎসাৰ যোগাত্মক সহযোগিতা সন্দৰ্ভত সদৰি কৰিলে মনোভাৱ অতি জটিল অস্ত্ৰোপচাৰ সফলতাৰে সম্পন্ন কৰা প্ৰকাশ কৰিলে নিজৰ কথাখিনি চামগুৰি আমনিৰ হাগ্ৰাপুলিত মৃতদেহ উদ্ধাৰ কৰিলে চাঞ্চল্য মৃত লোকজন দীপক নায়ক বুলি চিনাক্ত কৰিছে শনিবাৰৰ পৰাই নিৰুদ্দেশ হৈ আছিল দীপক মৰিয়ানীৰ দুঃসংক হত্যাকাণ্ড কনিষ্ঠ ভাতৃৰ প্ৰাণ কাঢ়িলে জ্যেষ্ঠ ভাতৃৰ নিহত লোকজন ৰাতনু মুণ্ডা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী চালু মুণ্ডা টিয়কৰ কাকজনত পথ দুৰ্ঘটনা পথৰ দাঁতিত ৰখাই থোৱা নৈশ বাছত ট্ৰাকে মাৰিলে খুন্দা একে দিশেৰে আহি থকা ট্ৰাকে খুন্দিয়ালে গুৱাহাটী অভিমুখী বাছখনত দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ট্ৰাক আৰু নৈশ বাছৰ চালক নিৰ্বাচনৰ বাবে মহানগৰীৰ সৰ্বসাধাৰণ লোকৰ হাহাকাৰ হৈছে চিটি বাছ নথকাৰ বাবে চিটি বাছৰ আস্থানে আস্থানে ঘণ্টাৰ পিছত ঘণ্টা বুন্দা পৰ দিছে যাত্ৰীয়ে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে প্ৰশাসনে বাহনসমূহ অধিগ্ৰহণ কৰাত মহানগৰীত হাহাকাৰ কৃত্ৰিম বানৰ কবলত পৰিল গুৱাহাটী মহানগৰী শনিবাৰে নিশা অহা এজাক বৰষুণৰ পিছতে মহানগৰীত কৃত্ৰিম বান ঠায়ে ঠায়ে গুৱাহাটীৰ কেইবাটাও পথত হৈছিল পানী পটটমা আৰক্ষীৰ জালত বুখ্যাত আই পি এল জোৱাৰী ধৃত আই পি এল জোৱাৰীটোৰ নাম ৰমজান আলী জব্দ কৰা হৈছে নগদ 19,000 টকা এটা মোবাইল ফোন কুখ্যাত আই পি এল জোৱাৰীটোৱে মোবাইল এপৰ জৰিয়তে নগাঁও জিলাত এক বৃহৎ জোৱাৰ ঘাটি গঢ়ি তুলিছিল জুৰিয়াৰ উদমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত শিক্ষক সমাজৰ দুঘণ্টীয়া ধৰা জুৰিয়া উদমাৰীত আদি অঞ্চলসমূহত বৃদ্ধি পোৱা ড্ৰাগছ আই পি এল জোৱা মদ ভাং অসামাজিক কাম কাজ বন্ধ কৰাৰ দাবীতে প্ৰতিবাদী কাৰ্যসূচী চৰাইদেউ জিলাত মহিলা চোৰৰ সন্ত্ৰাস চলিছে চোৰনীয়ে জুৱেলাৰী দোকানৰ পৰা চুৰি কৰিলে সোণৰ আঙুঠি নিৰ্মল মাৰ্কেটত অৱস্থিত ডিপু জুৱেলাৰ্ছত এই ঘটনা সমগ্ৰ ঘটনা বন্দী হৈ থাকিল চি চি টিভি কেমেৰাত আৰক্ষী থানাত এজাহাৰ দিছে ভুক্তভোগীয়ে
শিবসাগর জেলার আমগুড়ি বৃহৎ পরিমাণের হেরোইন জব্দ করা হয়েছে। আমগুড়ি চাহ বাগিচার সমীপতে জব্দ বৃহৎ পরিমাণের হেরোইন খিনি আরক্ষীর জালত পড়েছে চারিটাকৈ সরবরাহকারী ধৃত ওয়াজিদ আলী, জবিদুল আলী, যাদব বরা, মিরাজ আলী। দুর্নয়ত অব্যাহত বন্যহস্তীর সন্ত্রাস। দুর্নয় উপরতলা বিজিনীপাড়া গাঁওখনত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড করেছে দুটা পরিয়ালের ঘর। হাতিয়ে খাই তহিলং করেছে পরিয়াল দুটার ধান চাউল সকলো কথা বিপ্রাণ রক্ষা পড়েছে কেবাজন লোকের। দশ দিনলৈকে বরাকলৈ নচলে রেল কার্যক্ষম হওয়া নাই। লামডিং বদরপুরা রেলপথ হারাংগাছাও স্টেশনের 100 মিটার এলাকা বিধ্বস্ত, বানত বুড় গৈছিল রেল লাইন, ক্ষিপ্রগতিত চলি আছে রেলপথ পুনর নির্মাণের কাম। আজি সম্পূর্ণভাবে কার্যক্ষম হওয়া নাই লামডিং বদরপুর সংযোগী পাহাড়িয়া রেলপথ। ক্ষতিগ্রস্ত রেলপথ চার জাতিংগা, লামপুর আর নিউ হারাংগাছাও স্টেশনের মাজত প্রায় 100 মিটার এলাকা এটিও অব্যাহত রেলপথ চার মেরামতির কামকাজ। বাক্সাত মেথনের আক্রমণত চারিজনকৈ লোক হয়েছে আহত আর বাক্সার নিকাশীত বনরিয়া মেথনের আতঙ্ক। দিহিরা সংরক্ষিত বনাঞ্চল উলা আসছিল মেথনটি। সুলাইমদর ঘাটি উৎখাত করবলে উলাহিল ছাত্র সংগঠন গহপুর। প্রায় 10টা সুলাইমদর ঘাটি উৎখাত করলে সদু আদিবাসী ছাত্র সন্থায় বিষয়ববীয় সকলে। গহপুর আবকারী বিভাগের সহযোগত গহপুরের ভোলাকুড়ির চাহ বাগিচার কেবাটাও সুলাইমদর ঘাটি করলে উৎখাত। ভারপুতান আন্তরাষ্ট্রীয় ঘাইপথত স্কর্পিও বাহনের চালকর দৌরাত্ম আর তীব্রবেগী স্কর্পিও বাহনে এফালের মহতিয়াই থই গেল ই রিক্সা সহ বাইকও। দুর্ঘটনায় গুরুতরভাবে আহত হয়েছে এগারী লোক, কথমটি প্রাণ রক্ষা পড়েছে আন বহুকী লোকর। গোলাঘাট আর শিবসাগরত আরক্ষীর যৌথ অভিযানত 3 কোটি টাকার নিষিদ্ধ সামগ্রী জব্দ করা হয়েছে। অভিযানত বুজন পরিমাণের হেরোইনের দুখনকৈ গাড়ি জব্দ করে আরক্ষীয়ে গ্রেপ্তার করেছে চারিটাকৈ পেড্ডারক। হাইলাকান্দি আরক্ষীর জালত প্রবঞ্চক যুবক, ধৃত প্রবঞ্চক আব্দুল রাজাক লস্কর রফে রিঙ্কু এখন ব্যবসায়িক প্রতিষ্ঠানের অংশীদারিত্ব প্রদানের অশিলার বিভিন্ন জনের প্রবঞ্চকটে সংগ্রহ করেছিল টাকা। উত্তর গুয়াহাটির বহু অঞ্চল পানির হাহাকার অবস্থা। আমিনগার মেধিপাড়া 2 শতাধিক পরিয়ালের মাজত এটাই পানি কল। ইফালে পথত বাগরি পড়েছে পানি সংগ্রহের দৃশ্য। এটিও এই ধরনের সুলভ আমিনগাঁওত উত্তর গুয়াহাটিতো টিউবওয়েল কুয়া নাই, খোয়া পানি। প্রদূষণ নিয়ন্ত্রণক লো কঠোর পৌরসভা আর প্রদূষণ নিয়ন্ত্রণ বোর্ড। এবার ব্যবহারযোগ্য পলিথিনের বিরুদ্ধে কঠোর হয়েছে পৌরসভা আর প্রদূষণ নিয়ন্ত্রণ বোর্ড। শিবসাগর শহরত প্লাস্টিক মুক্ত করার লক্ষ্যে বজার সমার ব্যবসায়িক প্রতিষ্ঠান সমূহ পৌরসভা আর প্রদূষণ নিয়ন্ত্রণ বোর্ডে যৌথভাবে অভিযান অব্যাহত রাখিছে। শিবসাগর শহরত নিশা সুরার আগিত মাতাল দুই যুবকের অভব্য আচরণ। মদর আগিত বোর্ডিং রোডত হয়ে পড়ল দুইজন যুবক। অভব্য আচরণ করা যুবক দুজন সুনীত হাজরিকা, বিশ্বজিৎ দাস যান বাহন আরক্ষীয়ে থানালে লো যায় পিছত যুবক দুজন। তিতাবড়ত এটুপি বিশুদ্ধ খোয়া পানির হাহাকার করবলিয়া হয়েছে। গাঁওবাসী বিশুদ্ধ খোয়া পানির অভাবত গাঁওখানা দেখা দিছে বিভিন্ন রোগে। তিতাবড়ের নাওপেটা অঞ্চলত রাইজর মাজত হাহাকার অবস্থা। ঝাড়খণ্ডর রাঁচিত ভয়ঙ্কর অগ্নিকাণ্ড। রাঁচি ক্যাম্পাসর বিএসএনএলত অগ্নিকাণ্ড আর ঘটনাস্থলীত উপস্থিত হয়ে অগ্নিনির্বাপন 10 জনক অগ্নিনির্বাপক বাহিনীর। অগ্নিকাণ্ডক অঞ্চলটি দীর্ঘ সময় চাঞ্চল্যকর পরিবেশ। জম্মু কাশ্মীরত পুনের সন্ত্রাসবাদীর ভয়ঙ্কর আক্রমণ। পুঞ্চত বায়ুসেনার কনভয়ত আক্রমণ করলে দুর্ধর্ষ সন্ত্রাসবাদী এম্বুশত শহীদ হয়েছে ভারতীয় বায়ুসেনার এগারী জওয়ান আর ধারাষার গুলিবর্ষণত আহত হয়েছে আন চারিগী বায়ুসেনার জওয়ান। এগারীর অবস্থা সংকটজনক। বজারত চাহিদা বাড়িছে গুজরাটের কেসার প্রজাতির আমর আর রাজ্যখনের গির অঞ্চল কৃষকসকলে উৎপাদন করেছে এবিধ আম। ব্যতিক্রমী সাদ, সুগন্ধি আর রঙের বহু গ্রাহকের পছন্দ কেসার প্রজাতির আম। কেসার আম বিক্রি আর ইয়ারে ক্রয়ের আছে এখন বিশেষ বজারও। উত্তর প্রদেশের মেরঠত ব্যবসায়িক হত্যার চেষ্টা করা হয়েছে। বহি থাকা অবস্থাতে অস্ত্রধারী চারিটাকে দুর্বৃত্ত গুলিয়ে হত্যার চেষ্টা করলে ব্যবসায়ীজন। ঘটনার পূর্বে চকী দলিয়ে আত্মরক্ষার চেষ্টা করলে ব্যবসায়ীজনে সিসিটিভিত বন্দী গোটাই তুলছে। বরষুণের মাজতো গরমের সকাহ পোৱা নাই ত্রিপুরাবাসী। রাজ্যখনের কিছু কিছু ঠাইত অব্যাহত আছে তীব্র বৃষ্টিপাত। গরমের নিজকে রক্ষা করবলে বিভিন্ন পদ্ধতি অবলম্বন করেছে রাইজে। টিংখাঙর রাজগড় দুষ্প্রাপ্য কেকুহাপর পোয়ালি উদ্ধার করা হল। স্থানীয় যুবক পাপু মল্লিকে উদ্ধার করলে কেকুহাপটু। উদ্ধার হওয়া হাপডাল রাজগড় আরক্ষী কটাই দিলে যুবকজনে। বর্তমানলকে প্রায় 5 শতাধিক হাপ উদ্ধার করে হাবিত এড়িয়ে দিছে যুবকজনে। তামোলপুর আঞ্চলিক যুব মঞ্চের উদ্যোগত বৃহত্তর তামোলপুরিয়া রাইজর সহযোগত 10ম বার্ষিক বসন্ত উৎসবের উদযাপন করা হল। তামোলপুর লেহুরাম বড়ো ক্ষেত্রত এদিনিয়া বর্ণাঢ্য কার্যসূচীরে অনুষ্ঠিত হয় বসন্ত উৎসব। নগাঁওত নস্টালজিক হয়ে পড়ল অঙ্করাক পাপন মহন্ত। বসন্ত উৎসবত লড়ালি কুঁড়িলে পাপনে পিতৃ খগেন মহন্ত কুঁড়ি আবেগিক হয়ে পড়ল শিল্পীগী। নগাঁর অগ্রণী সাংস্কৃতিক গোষ্ঠী সৃষ্টির উদ্যোগত আয়োজিত 24 সংখ্যক বসন্ত উৎসবত গীত পরিবেশন করলে পাপনে।
কড়কনাথ কুকুৰা পালনেৰে স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে ত্ৰিপুৰাৰ এজন কৃষকে কড়কনাথ কুকুৰা পালনত ব্যস্ত হৈ পৰিছে উত্তৰ ত্ৰিপুৰা জিলাৰ এশগৰাকী কৃষক পশু চিকিৎসা বিশেষজ্ঞ ডাক্তৰ সোমেন্দ্ৰ কুমাৰে প্ৰথমে পৰীক্ষামূলকভাৱে পালন কৰিছিল এবিধ কুকুৰা বাইহাটা সারিয়ালির মনসা পূজাত হিন্দু মুসলমানের সম্প্রীতির সুন্দর নিদর্শন বাইহাটা সারিয়ালির সমীপবর্তী বামা গাঁত অনুষ্ঠিত হয় মনসা পূজা ভাগ আর মনসা পূজাত সহযোগ করে গাঁখন থাকা ইসলাম ধর্মাবলম্বী লোকসকলে দবকার যমুনামুখত 36 সংখ্যক বিহু কর্মশালা মহাবাহু জাতীয় সংঘর উদ্যোগ যমুনামুখ পশু চিকিৎসালয় খেলপথারত অনুষ্ঠিত হয় 15 দিনিয়া কর্মশালা আর কর্মশালার সামরণির দিনা 10 মে'ত অনুষ্ঠিত হব বর্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান ডিফুত রগালী বিহু উদযাপন কার্বি পাহাড়র সদর ডিফুত 67টা বছরে উদযাপন হয়ে আছে এখন বিশেষ বিহু কার্বি ডিমাসা তিওয়া শিখ বেঙ্গলী মারোয়ারী নেপালী আদি জাতি জনগোষ্ঠীক একত্রিত করে কেন্দ্রীয় বিহু সমিতির হয়ে নিজ নিজ পতাকার হয়ে 28খন পতাকা উত্তোলিত হয়ে আছে ডিফু ক্লাবর বাকরিত খহনিয়ার উদ্ধার বাবে অদৃশ্যজনের হর্ণাপন্ন হয়েছে ক্ষতিগ্রস্ত বরলুইটর পারত আয়োজন করে নাম প্রসঙ্গ যোরহাট জেলার হগুনপাড়াত ব্রহ্মপুত্রর ভয়ঙ্কর খহনি আছে অব্যাহত বরলুইটর বুকুত ঘর বাড়ি সপি দি ঠিকনাবিহীন হয়েছে বহু পরিয়াল ভক্তিরখত মুখরিত হয়ে পড়ল বরচলার ভৈরাগুড়ি অঞ্চল 16 সংখ্যক আঞ্চলিক রঙালী বিহু সম্মিলনের সংগতি রাখি অনুষ্ঠিত হয়েছে সদু ভিত্তিক দিহানাম প্রতিযোগিতা দিহানাম প্রতিযোগিতাত প্রায় 10টা দিহানামর নামতি দলে অংশগ্রহণ করলে চিত্রশিল্পীরে শিল্পরে বাংলাদেশত আন্তঃরাষ্ট্রীয় সন্মান লাভ করে গৌরব কঢ়িয়াই আছে অসমৰ এগৰাকী সন্তানে আফতার আলী রাজাক বাংলাদেশত আন্তঃরাষ্ট্রীয় সন্মান প্রদান করা হয়েছে আন্তঃরাষ্ট্রীয় ছবি প্রদর্শনীত অংশগ্রহণ করলে বিশ্বের 10খন দেশের চিত্রশিল্পীয়ে জাগিরদর আমলিঘাটত বামুনগাঁওলৈ সুনাম কঢ়িয়াই আনিছে বর্ষা ছেত্রীয়ে বর্ষা ছেত্রীয়ে সদ্যঘোষিত চিকিৎসা বিজ্ঞান আর অস্ত্রোপচারের এমবিবিএসত লাভ করেছে স্নাতক ডিগ্রি বর্ষা ছেত্রীক খিতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতির বিভিন্নগৰাকী অভিনন্দন জ্ঞাপন করলে তেজপুরত বিশ্ব স্বাস্থ্য দিবস কার্যসূচী দেবরে উদযাপন করা হয় মাজগাঁও জাতীয় শহীদ বাকরি তেজপুরের বহুগৰাকীয়ে ভাগ ললে বিশ্ব স্বাস্থ্য দিবস হাঁহি হাঁহি সম্ভাষণ জনালে এজনে আনজনক আনকি হাঁহি হাঁহি সমদলো বাহির করলে লোকসকলে স্বাস্থ্য রক্ষার হাঁহির উপযোগিতা বুঝাবলৈ এই কার্যসূচী দবকা ধলযাত্রী সম্বর্ধনা আর হোজাই জেলা এমআরটে সারিয়া আর জেলা যুব নদুয়াত তামিরর সৌজন্যত জন্মা হয় সম্বর্ধনা এইবার হজলে উলাইছে দবকার বিভিন্ন ঠাইর প্রায় 50গৰাকীরও অধিক লোক গুজরাট টাইটান্সর বিরুদ্ধে রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরু আকর্ষণীয় জয় সাব্যস্ত 4 উইকেটের জয়ের তালিকার সপ্তম স্থানলে উন্নীত রয়্যাল চ্যালেঞ্জার্স পাওয়ার প্লেত মহম্মদ সিরাজে 2টা উইকেট দখল করার পিছন মূর দাঙিব নয় গুজরাট টাইটান্সে ইয়ারে হয়ে বিদায় লম নমস্কার।